নমস্কার বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ জবনিউজ আছাম ইউটিউব চেনেললৈ। নতুনকৈ এটা ইভাগৰ পৰা পদ মুকলি হৈছে আৰু এই পদটো ক'ৰ পৰা আহিছে আৰু কেতিয়া এপ্লাই কৰিব লাগিব, এডুকেশ্যন কোৱালিফিকেশ্যন কি বিচাৰিছে লাষ্ট যেতিয়া সেই বিষয়ে এই ভিডিঅ'ত অতি কমেণ্টত আলোচনা কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰি একেলগে চাই থাকিব আৰু যিসকল বন্ধু বান্ধৱী এতিয়ালৈকে জবনিউজ আছাম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। এই পোষ্ট আহিছে অফিচ অফ দ্য ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটি শিৱসাগৰ ফালৰ পৰা। ইয়াৰ প্ৰথম পোষ্টটো হৈছে অফিচ এচিষ্টেণ্ট আৰু ইয়াত পোষ্ট এটা, ইয়াত দৰমহা দিব 1500 টকা। এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে ডিগ্ৰী পাছ আৰু লগতে কম্পিউটাৰৰ নলেজ থাকিব লাগিব। 2 নম্বৰ পোষ্টটো হৈছে পিয়ন আৰু ইয়াত পোষ্ট এটা, ইয়াত দৰমহা দিব 10000 টকা আৰু ইয়াত কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ। অফিচ এচিষ্টেণ্টৰ কাৰণে বয়স বিচাৰিছে 18 বছৰৰ পৰা 40 বছৰ বয়সলৈকে আৰু পিয়নৰ কাৰণে বয়স বিচাৰিছে 18 বছৰৰ পৰা 40 বছৰ বয়সলৈকে। পোষ্টটোৰ কাৰণে আপোনালোকে অফলাইন মাধ্যমত এপ্লাই কৰিব লাগিব। ইয়াৰ এপ্লাই কৰাৰ লাষ্ট হৈছে 6 জুন 2024। ইয়াৰ এডভাৰ্টাইজমেণ্টখন ভিডিঅ'ৰ তলত দি দিম, আপোনালোকে তাত গৈ ভালদৰে চাই ল'ব পাৰিব।